সকলোৰে হাতে হাতে মাছ ঐতিহাসিক দীপৰ বিলত কাহিলি পোৱাৰে পৰাই উখল মাখল পৰিৱেশে বিৰাজ কৰিছে কিয়নো দীপৰ বিলত কাহিলি পোৱাৰে পৰাই আৰম্ভ হৈছে বিল মাৰা উৎসৱ দীপৰ বিলৰ দাঁতি কাষৰীয়া অঞ্চলৰ মাছমৰীয়া লোকসকলে পৰম্পৰাগতভাৱে উৰুকাৰ প্ৰাক মুহূৰ্তত পালন কৰি আহিছে এই বিল মাৰা উৎসৱ আমি আপোনাক দৃশ্য দেখুৱাবলৈ চেষ্টা কৰি আছোঁ দীপৰ বিলৰ দাঁতি কাষৰীয়া লোকসকলে প্ৰায় মাহজোৰা প্ৰস্তুতিৰে নাও ৰংকাৰাকে ধৰি নাও মেৰামতি বিভিন্ন ৰং কৰা বা নাও মেৰামতি কৰা বিভিন্ন প্ৰকাৰৰ মাছ মৰা জাল জাংগুৰ আদি সকলো সাজু কৰি উলিয়াই আজি বিলত মাৰিছে মাছ এইবাৰ বিলত একেলগে নামিছে প্ৰায় 300খনৰো অধিক নাও আৰু প্ৰত্যেকখন নাৱত 2-3জনকৈ মাছমৰীয়া আছে আনফালে বিল মৰা উৎসৱৰ বাবে বিলৰ পাৰত অসংখ্য গ্ৰাহকে ভিৰ কৰা দেখিবলৈ পোৱা গৈছে মাছ ল'বলৈ দীপৰ বিলৰ পাৰত পুৱাই উপস্থিত হৈছে বিভিন্ন প্ৰান্তৰ লোক আমি দৃশ্য আপোনাক দেখুৱাই যাবলৈ চেষ্টা কৰিছোঁ সকলোৰে হাতে হাতে এতিয়া মাছ দেখিবলৈ পোৱা গৈছে কাৰোবাৰ হাতত দীঘলীয়া ডাঙৰ এটা মাছ কাৰোবাৰ হাতত সৰুকৈ হ'লেও যৎপৰোনাস্তি চেষ্টা কৰিছে সকলোৱে যথাসাধ্যে ক্ৰয় কৰিছে ঐতিহাসিক দীপৰ বিলত কাহিলি পোৱাৰে পৰাই এনেধৰণৰ এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে দীপৰ বিলত বিল মাৰা উৎসৱ হৈছে যিহেতু দাঁতে কাষৰীয়া অঞ্চলসমূহৰ পৰা মাছমৰীয়া লোকসকলে পৰম্পৰাগতভাৱে উৰুকাৰ প্ৰাক মুহূৰ্তত প্ৰতি বছৰে পালন কৰি আহিছে এই বিল মাৰা উৎসৱ দীপৰ বিলৰ দাঁতি কাষৰীয়া লোকসকলে প্ৰায় মাহজোৰা প্ৰস্তুতিৰে নাওখন ৰং কৰে মেৰামতি কৰে বিভিন্ন প্ৰকাৰৰ মাছ মাৰে তাৰ পাছত এনেকৈ যোনে যেতিয়া পায় সন্মুখত লৈ বিক্ৰী কৰে আৰু সেই সতেজ মাছ নিবলৈ তাত লোকসকলে ভিৰ কৰে বিল মাৰা উৎসৱৰ সময়ত আৰু এনেধৰণে হেতা ওপৰা লাগে দেখিবলৈ পোৱা যায় প্ৰত্যেকে নিজে ক্ৰয় কৰা মাছটো এনেকৈ দেখুৱাইছে সকলোকে আৰু এক উদলি মুদলি পৰিৱেশে বিৰাজ কৰা দেখিবলৈ পোৱা গ'ল দীপৰ বিলৰ পাৰত কি কয় মাছমৰীয়াসকলে বা ক্ৰেতাসকলে বিক্ৰেতাসকলে আগবঢ়াইছোঁ বহুতে কিনিছে মাছ এইটো ভকুৱা বিলত বেচিছোঁ 800 মাছ মোটামুটি ললোঁ 500-1000 টকা হ'ব আৰু গোটেই মিলি দাম কেনেকুৱা দাম ঠিকে আছে আৰু মই এটা বৰালি ললোঁ ভকুৱা দুটা ললোঁ সৰু মিৰিকা দুটা ললোঁ যিবিলাক যোৱা বছৰ 3000 লয় সেইটো 1200-1500 এনেকৈ লৈছে 1200 টকা ললোঁ কি মাছ ল'লে